নমস্কাৰ ষ্টুডিঅ'ত গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা মৌলানা মুছলিম আলী মাজহাৰীৰ সম্পৰ্কত পোহৰলৈ আহিছে কেইবাটাও তথ্য জয়ছ ই মহম্মদৰ সৈতে সম্পৰ্ক আছিল জামিয়া আশ্ৰফুল উলুম নামৰ মাদ্ৰাছা ন অধ্যক্ষ মৌলানা মুছলিম আলী মাজাহাৰীৰ জয়েছ ই মহম্মদৰ সৈতে সম্পৰ্ক ৰক্ষা কৰি আহিছিল মৌলানা মুছলিম আলী মাজাহাৰীয়ে এন আই এৰ অভিযানত গ্ৰেপ্তাৰ হৈছে দুজন গাৰো সম্প্ৰদায়ৰ যুৱকো ইতিমধ্যে গোৱালপাৰাত আটক কৰিছিল মফিদুল ইছলাম চাহাবুদিন আহমেদ আৰু ফাৰুক ইছলাম শ্বেখ আব্দুল্লা আজ বি জাহাংগীৰ আলম আৰু হুজাইৰ পৰা আটক কৰিছে ৰহমত আলী নামৰ আন এজন লোকক বৌলানা মুছলিম আলী মুজাহাৰীক মাজাহাৰীক আজি গোৱালপাৰা আদালতত হাজিৰ কৰি ট্ৰাঞ্জিট ৰিমাণ্ডত লৈ লৈ যোৱা হৈছে দিল্লীলৈ ইফালে আটক কৰা লোককেইজনক সোধা পোছাৰ অন্তত যাবলৈ দিয়া হৈছে প্ৰয়োজনত পুনৰ এন আৰ ওচৰত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে উল্লেখ যে আটক পোৱা একাংশ লোকে চি এছ পি চেণ্টাৰৰ জৰিয়তে সংগঠনটোলৈ পুঁজি যোগানৰ তথ্য লাভ কৰিছে এন আই এ লগতে আটক কৰা সদস্যকেইজনৰ মোবাইলত পাইছে কেইবাটাও গোপন যোগাযোগ কৰিব পৰা এপছ যি এপছেৰে সংগঠনৰ নেতৃত্বৰ লগত কথা পাতিছিল একে সময়তে মাদ্ৰাছাখনত মুছলমান যুৱকক সংগবদ্ধ কৰাৰ কাম অব্যাহত ৰাখিছিল মৌলানা মুছলিম আলী মাজাহাৰীয়ে প্ৰয়োজনীয় তদন্তৰ খাতিৰত মৌলানা মুছলিম আলী মজাহাৰীক পুনৰ গোৱালপাৰালৈ অনা হ'ব জইচ ই মহম্মদৰ সম্পৰ্ক গ্ৰেপ্তাৰ হোৱা

যিসমূহ আছে আৰক্ষীৰ সহযোগত আচলতে বিভিন্ন অসমৰ হোজাই আৰু গোৱালপাৰা জিলাত যিহেতু অভিযান চলাইছে নিৰন্তৰ ভাৱে আৰু যোৱাকালিৰ দিনটোত গোৱালপাৰা যি সংৰক্ষিত আৰক্ষী চাৱনি আছে সেই আৰক্ষী চাৱনিত আহ অভিযান নিৰন্তৰভাৱে দহজন লোকক আচলতে আটক কৰি ফোটা পোছা কৰিছিল ফুটা পোছাৰ অন্তত আহ মৌলানা মুছলিম আলী মাজাহাৰীক আচলতে গ্ৰেপ্তাৰ কৰা হৈছে আৰু যি তেওঁ জামিয়া আফুল মাদ্ৰাছা অন্ধক্ষ আছে সেই মাদ্ৰাছাখনত যি ধৰণে শিক্ষাৰ পৰিৱৰ্তে জেহাদীৰ লগত সম্পৰ্ক কৰিব লাগে বা জেহাদীৰ লগত কেনেধৰণে সহায় কৰিব পৰা যায় বা সেই ধৰণৰ সংগবদ্ধ কৰিব পৰা যায় বা শ্লিপাৰ্চেল কেনেকে আহ কৰিব পৰা যায় জয়ছিভ মহম্মদৰ হৈ গতিকে সেই সকলোখিনি আচলতে ফুৰি থকাৰ বহু আহ তথ্য লাভ কৰিছে এন আই সমান্তৰ ভাৱে যিকেইজন আহ যুৱক আচলতে আটক কৰি সোধা পোছা কৰিছো তেওঁলোকৰ হাতত এনে কিছু বিশেষ মোবাইল এপ পোৱা গৈছে যিবোৰ এপৰ জৰিয়তে জয়ছ ই মহম্মদৰ নেতৃত্বৰ লগত আচলতে চি এছ পি চেণ্টাৰৰ গৰাকীকো যিহেতু আটক কৰি আটক কৰা হৈছিল সেই চি এছ পি চেণ্টাৰটোৰ জৰিয়তে কিছু ফাণ্ডিং আচলতে জইচ ই মহম্মদৰ আহ একাংশ নে নেতালৈ আচলতে তেওঁলোকৰ সংগঠনক পুঁজি তেওঁলোকে দিয়াৰ কিছু তথ্য লাভ কৰিছে গতিকে যিহেতু নগৰাকী নজন লোকক তাত আটক কৰি সোধা পোছা কৰিছিল বাকী আনজনক এই মুহূৰ্তত সোধা পোছাটো যাব দিছিল যদিও প্ৰয়োজনত যেতিয়াই তদন্তত তেওঁলোকক প্ৰয়োজন হব যেতিয়াই তেওঁলোকৰ বিৰুদ্ধে আহ আন কেতবোৰ তথ্য যেতিয়া লাভ কৰিব তেতিয়াহ'লে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব কিন্তু এই মুহূৰ্তত গম পোৱা যায় মাদ্ৰাছাখনৰ আহ যিগৰাকী অধ্যক্ষ মৌলানা মুছিম আলী আজাম মাজাহাৰ তেওঁক যিহেতুকে আঞ্জিত ৰিমানত ইতিমধ্যে লৈ গৈছে দিল্লীলৈ আৰু পৰৱৰ্তী সময়ত যে তেওঁলোকৰ আৰু কাৰ কাৰ লগত সম্পৰ্ক আছিল কেনেধৰণে তেওঁলোকে শিপাইছিল জইচ ই মহম্মদ জল জীৱনত কিছু সমস্যাৰ সৃষ্টি আছে দিল্লীয়ে আমাক কিছুমান পৰামৰ্শ দিছে আৰু সেই পৰামৰ্শ অনুসৰি জল জীৱনৰ কাম সাময়িকভাৱে বন্ধ কৰা হৈছে জল জীৱনৰ কাম বন্ধক লৈ এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জলজীৱনত এটা সমস্যা আছে দিল্লীয়ে কিছুমান আমাক এডভাইচ দিছে কিন্তু অহাকালিও কিছু পইচা আহিব আঁচনিটো দিল্লীৰ হয় দিল্লীয়ে ভাৰতৰ প্ৰেক্ষাপটতে কিবা কিবি নতুন চিন্তা কৰি আছে অসমক লৈ নহয় চৰকাৰৰ পুঁজি নাটনি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ক'লে কৰ্মচাৰীয়ে সময়মতে দৰমহা পাই আছে অৰুণোদয়ৰ হিতাধিকাৰীয়ে সময়মতে ধন পাই আছে ৰাজপথ দলঙৰ কাম হৈ আছে আন ৰাজ্যতকৈ অসমৰে ঋণৰ পৰিমাণ কম তেনে ক্ষেত্ৰত আৰ্থিক দুৰৱস্থা ক'ত বুলিও প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰ্থিক সংকটৰ মাজতো মানুহে অৰুণোদয় পাই আছে এক তাৰিখে দৰমহা পাই আছে ফ্লাইঅ'ভাৰ বনি আছে মথাউৰি বনি আছে গতিকে আৰ্থিক সংকটৰ ডেফিনেশ্যনটো কি এইটো মই বুজি নাপাওঁ গতিকে তেওঁলোকে মোক সূত্ৰটো বুজাই দিলে হ'ল যে আৰ্থিক সংকট মানে কি বুজায় পূজা কমিটিয়েও অহাকালি পইচা পাব বিহু কমিটীয়েও পইচা পায় ভাওনা কৰিলেও পইচা পায় গতিকে ক'ত আৰ্থিক সংকট আছে মোক দেখাই দিলে হ'ল অসমে হৈছে কংগ্ৰেছৰ যিকোনো চৰকাৰতকৈ অসমৰে আটাইতকৈ ঋণ কম ঋণ এনেকৈ ল'ব নোৱাৰি মই বহুতবাৰ বিধানসভাত উত্তৰ দিছোঁ ঘৰুৱা আই তিনি দশমিক পাঁচ শতাংশই লোন ল'ব পাৰি আৰু অসমে লোন লোৱা ৰাজ্যসমূহৰ আটাইতকৈ তলত তলৰ পাঁচখনৰ ভিতৰত অসমত আছে আৰু কংগ্ৰেছ শাসিত ৰাজ্যবিলাক ওপৰত আছে যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ মাচুল বৃদ্ধি সন্দৰ্ভতো মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মই মই তেওঁলোকক হাক দিছোঁ যে ইমানকৈ মাচুল বৃদ্ধিৰ সিদ্ধান্তটো গভৰ্ণমেণ্টে নকৰে মেডিকেল কলেজে কৰে মই মেডিকেল কলেজক কৈছোঁ যে ইমান বৃদ্ধি নকৰিব মানুহে সৰ্বসাধাৰণ মানুহে দিব নোৱাৰিব তেওঁলোকৰ যুক্তিটো হ'ল যে কাৰ্ডতো বিনা পইচাতে হৈ যায় দুখীয়া আৰু মধ্যবিত্ত মানুহখিনিয়ে গতিকে মাচুল বৃদ্ধিটো এটা ন'চনেল কথা কাৰ্ডতে সকলো সুবিধা পায়েই তথাপিতো মই কৈছোঁ যে অ' পি ডিত পেচেণ্ট থাকে যোনে কাৰ্ডৰ সুবিধা ল'ব নোৱাৰে গতিকে অলপমান আপোনালোকে ৰাইজৰ লগত আলোচনা কৰিহে মাচুলটো বৃদ্ধি কৰিব উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক অৱগনা কৰি লামডিঙত নিশা অনুষ্ঠিত কৰিলে উপহাৰ কুপনৰ লটাৰী খেল লামডিং ব্ৰেকফিল্ড কলনীৰ এটা বন্ধ কোঠাত নিশা অনুষ্ঠিত হয় খেলখন শীতলা মন্দিৰৰ সাহায্যাৰ্থে অনুষ্ঠিত হৈছিল খেলখন

পলু জাল আদি লৈ ডেকা বুঢ়া সকলো ওলাই আহিছে মাছ মাৰিবলৈ বিগত প্ৰায় বিৰাল্লিছ বছৰে চলি আহিছে বাক্সাৰ সদৰ মুছলপুৰৰ নিকটৱৰ্তী থমনাত এই পৰম্পৰা উল্লেখযোগ্য যে থমনাৰ মাজেৰে বৈ যোৱা মৰাধ দিয়া নৈত বছৰৰ এই নিৰ্দিষ্ট দিনটোতহে মাছ মাৰিব পাৰে ৰাইজে সেয়েহে আজি নৈখনৰ বুকুত নামি পৰিছে সকলো সৰু ডাঙৰ মাছ ধৰিবলৈ পাই উৎফুল্লিত হৈ পৰিছে মাছ ধৰা সকলো লোকে মই এতিয়া উপস্থিত আছোঁ বাক্সা জিলাৰ থমনাত আৰু থমনাৰ এই মৰা দিয়া যি নদী আছে আজি নদীত এই অঞ্চলৰ প্ৰায় দহ পাঁচ সহস্ৰাধিক লোকে এক মাছ মৰা এই কাৰ্যত ভাগ লৈছে কিয়নো পৰম্পৰাগত অনুসৰি এই অঞ্চলত ছয় অক্টোবৰৰ এই আজিৰ তাৰিখটোতে এই ইয়াত এখন গেট আছে এই গেটখন খুলি দিয়াৰ পাছতে প্ৰায় দহ পোন্ধৰ কিলোমিটাৰ দূৰত্বৰ পৰা ইয়াত মাছ মাৰিবলৈ লোকসকল ওলাই আহে আৰু এনেধৰণে আজি হাজাৰ হাজাৰ লোক এই মৰা দিয়া নদীত তেওঁলোকে মাছ মৰা পৰিলক্ষিত হৈছে আৰু যিসকল কিছু কিছু লোকে ইয়াত মাছ পাইছে কিছুমানে পোৱা নাই যদিও এক আনন্দ উৎসৱৰ মাজেৰে তেওঁলোক আজি ইয়াত ভাগ লৈছে আৰু মোৰ লগত এগৰাকী ব্যক্তি আছে মই তেখেতৰ পৰা জানিব বিচাৰিম দাদা অকণমান এইফালে আহক আজি এই ঠাইখিনি কি আৰু ইয়াত কি আজি কি কাৰণত মাছ মৰা এই ঠাইখিনি হ'ল আমাৰ বাক্সা জিলাৰ অৱস্থিত থমুনা এই থমুনা বুলিও আমি জনাজাত ইয়াত এটা নদী আছে এই নদীটোত প্ৰতি বছৰে গেটখন বন্ধ কৰি থৈ দিয়ে আৰু আজি ছয় অক্টোবৰ তাৰিখে এই নদীৰ গেটখন খুলি দিয়া হয় আৰু সেই অনুযায়ী ওচৰ পাজৰৰ যিখিনি ৰাইজ আছে সেই ৰাইজক অৱগত কৰি দিয়া হয় আজিৰ দিনটোৰ বাবে আজি ইয়াত যাতে গেট খুলি দিয়া হ'ব আৰু ইয়াতে সকলো ব্যক্তি আহি ইয়াতে লগে ভাগে মাছ মাৰিব পাৰিব এইটো বহুত দূৰ দূৰণিৰ পৰা আহে আমাৰ ইফালে টিহুৰ পৰা আহে এইফালে নিত্যানন্দ অঞ্চলী জালা এইভে নিকাচি দুমুনি এই চাৰিও অঞ্চলৰ পৰা আহি ইয়াতে সকলো ব্যক্তি আহি মাছ মৰা আৰম্ভ কৰি দিয়ে বিভিন্ন জাতি জনগোষ্ঠী জাতি জনগোষ্ঠী বুলি কথা নাই ইয়াতে কোনো জাতিৰ উথাহি নপৰে যিকোনো জাতি জনগোষ্ঠীৰ ব্যক্তিয়ে আহি ইয়াতে সমূহীয়াভাৱে মাছ মাৰা কাৰ্যসূচী পালন কৰে পৰম্পৰাগত এইটো বহু বছৰ আগৰ পৰা আমি গম নোপোৱা দিনৰ পৰাই ইয়াতে এইটো পৰম্পৰা হিচাপে চলি আহিছে আৰু প্ৰতি বছৰে ময়ো আহোঁ মই যদিও মাছ নামাৰোঁ কিন্তু মই চাব আহি বহুত ভাল লাগে ইয়াতে কি কি মাছ পায় ইয়াতে ৰৌ বৰালি চিতল শ'ল আৰু সৰু ডাঙৰ সকলো ধৰণৰ মাছ পোৱা যায় ইয়াতে আৰু মুঠতে এটা আজিৰ দিনটোত এটা ইয়াতে উৎসৱমুখৰ পৰিৱেশ হৈ থাকে আজি প্ৰায় এবছৰ ধৰি অপেক্ষা কৰি থাকে মানুহবিলাকে ইয়াতে মাছ মৰাৰ বাবে আৰু আজিৰ দিনটোলৈ ইয়াতে উপেক্ষা কৰি আজি সকলো ব্যক্তিয়ে ইয়াতে লগে ভাগে মাছ মৰাৰ কাৰ্যসূচীটো পালন কৰা হয় ইয়াতে চৌব্বিছ বছৰে হ'ল পুৰণি গোদামৰ কাঠৰ প্ৰতিমাৰ দুৰ্গ উৎসৱ ঊনৈছশ চনতে লেছধৰ শৰ্মা ঔৰফে লেৰেলাক খনি কৰে মা দুৰ্গাক বিসৰ্জন বেদনা সহ্য কৰিব নোৱাৰি নিৰ্মাণ কৰা কাঠৰ প্ৰতিমাৰে পুৰণি গোদামবাসীয়ে ঊনৈছশ এক চনৰ পৰা উদযাপন কৰিছে দুৰ্গ উৎসৱ আৰু এইবাৰ এশ চৌব্বিছ বছৰত ভৰি দিছে এইখন পূজাই বিগত তেত্ৰিছ বছৰ ধৰি স্বৰ্গীয় শৰ্মাৰ পৰিণাতি যোগানন্দ শৰ্মাই ন ৰূপত সজাই পৰাই তুলি প্ৰতিভাভাগক সজাই তুলিছে পুৰণি গোদামত ঐতিহ্যমণ্ডিত পূজা মন্দিৰৰ পৰা নীলোৎপল বৰাৰ এক বিশেষ প্ৰতিবেদন সমাগত শাৰদীয় দুৰ্গোৎসৱ আৰু শাৰদীয় দুৰ্গোৎসৱ বুলি ক'লে সমগ্ৰ অসমতে এটা বিষয় খুব চৰ্চা হয় পুৰণি গোদামৰ লেৰেলা খেনকৰ খনিকৰ অপূৰ্ব সৃষ্টি কাঠৰ প্ৰতিমা আৰু প্ৰতি বছৰে আমি দেখুৱাওঁ যে কিদৰে যে এশ বছৰ শতবৰ্ষ গৰকা সেইভাগ প্ৰতিমাক পুনৰ সাজু কৰি তোলা হয় আৰু যি ভাগ প্ৰতিমা অতি জাগ্ৰত বুলি জনা যায় লেখৰ শৰ্মাৰ লেখৰ শৰ্মাৰ তথা লেৰলা খনিকৰ পৰিণাতি যোগানন্দ শৰ্মাই বৰ্তমান আমি দেখুৱাইছোঁ তেওঁ এই ভাগ প্ৰতিমা আজি প্ৰায় চল্লিছ বছৰ ধৰি পেলাই তেওঁ এইদৰে চল্লিছ পঞ্চাছ বছৰ ধৰি তেওঁ ইয়াত এইভাগ প্ৰতিমা সজাই পৰাই তুলি তেওঁ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়ে আৰু এইবাৰো এশ চৌব্বিছ বছৰীয়া এইভাগ প্ৰতিমাৰে প্ৰতিমাৰ দুৰ্গোৎসৱ উদযাপন কৰিবলৈ পুৰণি গোদামবাসী সাজু হৈছে পৌৰণি গোদামৰ গৌৰৱ নগাঁৱৰ গৌৰৱ আৰু সমগ্ৰ অসমৰ গৌৰৱ যি এইভাগ প্ৰতিমাৰ বিষয়ে সমগ্ৰ ভাৰতৰে বুৰঞ্জীত উল্লেখ আছে আৰু এইভাগ পৌৰণি গোদামৰ এই কাঠৰ প্ৰতিমাক পুনৰ সাজু কৰি তোলা হৈছে মই দেখুৱাইছোঁ দেৱী দুৰ্গাৰ প্ৰতিমা প্ৰায় সাজু হৈছে ঠিক সেইদৰে মহিষাসৰ প্ৰতিমা সাজু কৰা হৈছে মই এয়া মহিষাসৰ প্ৰতিমাত অন্তিম ৰং দিছে মই মোৰ লগত যোগানন্দ শৰ্মা ডাঙৰীয়া আছে দাদা আজি প্ৰায় পঞ্চাছ বছৰে হ'ল আপুনি এইদৰে সজাই আছে আপুনি যুৱ অৱস্থাৰ পৰা এতিয়া বৰ্তমান বৃদ্ধাৱস্থা পালেহি এইদৰে এইভাগ প্ৰতিভা সজাই আছে আৰু এইবাৰো পূজা আহি আছে আজি ইতিমধ্যে নৱৰাত্ৰি চলি আছে কি ক'ব আমাৰ পুৰণিগোদামৰ এই কাঠৰ দুৰ্গা মন্দিৰত আজি এশ চৌবিছতম আমাৰ পূজা আৰম্ভ হ'ব এশ চল্লিছ দেই এশ চল্লিছ বছৰ হ'ব এইবাৰ কাৰণ ও ওঠৰশ পঁচাশী চনতে পূজা আমাৰ ইয়াত আৰম্ভ হৈছিলে আৰু প্ৰথমতে আমাৰ ইয়াত লিসধৰ খনিকৰ নামে আৰু লেলা খনিকৰ ৰখে তেখেতে আমাৰ এই পুৰণি গোটামত পইচা মৃন্ময় হিচাপে ইয়াত প্ৰতিমা দি পূজা অৰ্চনা কৰি অহা হৈছিলে কিন্তু যেতিয়া দশমী দিনাখন সেই প্ৰতিমা ভাগ যেতিয়া বিসৰ্জন দিয়া যায় তেখেতৰ কিবা মনত হয়তো বেয়া কিবা মনৰ ভাৱ উপজিছিলে সেই তাৰ মৰ্মে তেখেতে ভাবিছিলে স্থায়ী হিচাপে এই অসমবাসী হওক আৰু আমাৰ পুৰণি কোদাম ৰাইজক এজনা কাঠৰ মূৰ্তি তৈয়াৰ কৰি থৈ যাম বুলি সেই সময়তে নিজৰ হাতেৰে তৈয়াৰী কৰা দা কটাৰীৰে কাটি নিজৰ বাৰীত থকা বেল কাঠেৰে দুৰ্গা লক্ষী সৰস্বতী কাৰ্তিক মহিষাসুৰ হেৰি গণেশ আপোনাৰ সিংহ কাটি উলিয়াইছিলে কিন্তু অৱশেষত এই মহাসৰ কাঠটোৰ অলপ অভাৱ হৈছিলে তেখেতে বহুত চিন্তা চৰ্চা কৰি থাকোঁতে তেখেতে সপোন দেখিছিলে সেই সপোনত দেখিছিলে যে পূজা মণ্ডপৰ কাষেদি যিখন কলং নদী বৈ যাব তাতে তেওঁ গা ধুবলৈ আহে আৰু গা ধুবলৈ আহিলে তেতিয়া এডোখৰ কাঠ দেখা পাব সি সেইমতে তেখেতে গা ধুবলৈ আহোঁতেই ডুব মাৰি দিয়া পিছত বোলে এডোখৰ কাঠ উঠি অহা দেখা পালে আকৌ সেই কাঠডোখৰ আনিবৰ কাৰণে তেখেতে নমস্কাৰ দিয়াৰ লগাৰ লগে লগে সেই কাঠডোখৰ আহি তেখেতৰ ওচৰ পাইছিলি আৰু সেই অনুপাতে সেই কাঠডোখৰ আনি পেলাই মহিষাসুৰটোৱে শুনিলে কিন্তু এই মহিষাসুৰৰ কাঠটো আজি পৰ্যন্ত কি আমি চিনাক্ত কৰিব পৰা নাই কিন্তু বাকী যি প্ৰতিমা আছে সেই প্ৰতিমাবাক নিজৰ বাৰীত থকা কাঠৰে গোটেই প্ৰতিমাখিনি আৰু তেখেতৰ বাহনকেইটা কাটি উলিয়াইছিলে আৰু সেই সময়ত ঊনৈছশ চনত কাটিছিলে ঊনৈছশ এক চনত পুৰণি গোদামত আমাৰ এই কাঠৰ প্ৰতিমা জনাৰ পূজা আৰম্ভ হৈছিলে আৰু সেই মৰ্মে পূজা আজিলৈকে এই এশ চৌব্বিছ বছৰ হৈছে ইয়াতে পুৰুষ অনুপাতে দেউতাৰ লেখধৰ খনিকৰ লেখৰ খনিকৰ ওৰফে লেয়েলা খনিকৰ আছিল আৰু তেওঁৰ পুত্ৰ আছিলে লীলাধৰ খনিকৰ লীলাধৰ খনিকৰে কাম কৰিছিলে তেখেতৰ মৃত্যুৰ পিছত তাৰপিছত লীলাধৰ শেষৰ পিছত বেণুধ শৰ্মাদেৱে কৰিছিলে আৰু বেণুধ শৰ্মাদেৱ ওঠৰশ ঊনৈছশ অষ্টাশী চনত ঢুকাইছিলে তাৰ পিছৰ পৰাই মই এই কাম কৰিবলৈ আৰম্ভ কৰিছিলোঁ দেউতাৰ লগতে শিকা বুজা কৰি পেলাই যিভাৱে কৰিছিলে আগতকৈও আধুনিক হিচাপে যিমান পাৰোঁ চেষ্টা কৰি কৰি আজি তেত্ৰিছ বছৰ ধৰি এই পুৰণি গোদামত মই এই কাঠৰ প্ৰতিমা জনা প্ৰতি বছৰে বছৰে নতুন ৰূপত গঢ় দি তোলো ৰং বিৰঙ্গ কৰি আৰু এই অনুপাতে যিখিনি ইয়াৰ বস্ত্ৰ থাকে বস্ত্ৰখিনি ডাটা আছে ডাটাটো পঞ্চাছ চনলৈকে ডাটা আছে গতিকে সেই অনুপাতে আপোনাৰ বছৰ বছৰ ধৰি পেলাই সেই ডাটাসকলে ইয়াৰ বস্ত্ৰ দিয়ে অস্ত্ৰ দিয়ে আৰু আমাৰ পুৰণি গোদামত এতিয়া এইবছৰত পূজা আপোনাৰ তিথিমতে আমি তিনি তিনিদিন কৰিব লগা হ'ব ষষ্ঠী দিনাখন আমাৰ প্ৰতিমা ইয়াত আমাৰ ভেটিত উঠোৱা হ'ব আৰু তাৰপিছতে সপ্তমী অষ্টমী নৱমী দশমী একে ন অষ্টমীয়ে নৱমী একেলগে পৰিছে আৰু দশমীটো পিছদিনাখন পৰিছে সেইদিনাখন আমাৰ তিনিদিনীয়া ইয়াত এইবাৰ কাৰ্যসূচীৰে আমাৰ পুৰণি গোদামত পূজা উৎসৱ দি কৰিবলৈ আগবাঢ়িছোঁ আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন গহপুৰৰ স্থায়ী শ্ৰী শ্ৰী দুৰ্গা মন্দিৰতো চলিছে নৱৰাত্ৰি পূজা গহপুৰ ব্যৱসায়িক সংস্কাৰ উদ্যোগত আয়োজিত দুৰ্গা উৎসৱলৈ ভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন হ'ব সেয়েহে দুৰ্গা উৎসৱ উদযাপন কমিটি সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে ভক্তক আঁতৰি গ'লে আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন আৰু গহপুৰৰ শ্ৰী শ্ৰী স্থায়ী দুৰ্গা মন্দিৰত পুৱাৰে পৰা যি নৱৰাত্ৰি পূজা সেয়া চলি আছে আৰু চতুৰ্থ দিনৰ যি কাৰ্যসূচী সেয়া ৰূপায়ণ হৈ আছে আৰু এইবেলি এই স্থানতেই উলহ মালহৰ দুৰ্গোৎসৱ অনুষ্ঠিত হ'ব ব্যৱসায়ী সন্থাৰ উদ্যোগত আৰু যিহেতু এইভাগ স্থায়ী এভাগ দুৰ্গা মন্দিৰ আৰু ইয়ালৈ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ লালি নিচিঙা সোধ হয় দুৰ্গোৎসৱৰ দিনকেইটাত আৰু এই মুহূৰ্তত আমি দেখাইছোঁ নৱৰাত্ৰিৰ যিহেতু চতুৰ্থ দিন আৰু চতুৰ্থ দিনৰ যি কাৰ্যসূচী সেয়া ৰূপায়ণ হৈ আছে মই পোনে পোনে পূজাৰীৰ ওচৰলৈ আহিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব আজি যিহেতু নৱৰাত্ৰিৰ চতুৰ্থটো দিন পূজা অৰ্চনা কেনেদৰে চলিছে হয় নমস্কাৰ যাদেৱী সৰ্বভূতে শক্তিৰূপেই ন সংস্থিতা নমস্তশ্বৈ নমস্তস্বই নমস্তস্বই নম নম ওমে ব্ৰাহ্মণী কুমাৰী বিশ্বমাতা প্ৰসিদ্ধ মে ৰূপং দেহি যশু দেহি ভাগ্যং দেহি ভগৱতী দেহি মে পুত্ৰদেহি ধ্যানন্দেহি সৰ্বান কামচ দেহী মে চন্দ্ৰনে নমাবদ্ধে কুংকুমে ন বিলপিতে বিলবপত্ৰ কিতাপী ৰে দুৰ্গতম শৰণাগত আজি দুৰ্গা পূজাৰ মহালয়াৰ পৰা ধৰি আজি চতুৰ্থটো দিন হৈছে আজি কোষ্মাণ্ড দেৱী মাৰ পূজা অৰ্চনা হৈ আছে পূজা অৰ্চনা ইতিমধ্যে সমাপ্ত ঘটিছে এই পূজাৰ নটা ৰূপ আছে এই নটা ৰূপত পূজা ভাগ কৰা হয় আজি কুস্মাণ্ড দেৱীৰ পূজা ঠিক তেনেকৈ তেওঁৰ ৰূপেৰে এই নটা দিনেৰে তেওঁ পূজা কৰা হ'ব নৱৰাত্ৰি বুলি কোৱা হয় এই পূজা ভাগৰ উদ্দেশ্য হৈছে মা মা মহামায় মাতৃ পৃথিৱীলৈ নামি আহিছে আৰু তেওঁ সকলো ৰাইজৰ দুখ দুখ এবাৰ দেৱী দোলাত আহিছে আৰু যা প্ৰস্থান তেওঁ ঘোঁৰাত যাবগৈ অকণমান ৰাইজক হ'ব সেই সময়কণ অকণমান মানে অসুবিধা হয় আৰু যাতে মানুহৰ মাজত কাজিয়া পচাল খং ৰাগ এনেকুৱা বৃদ্ধি পায় বুলি কয় গতিকে ৰাইজ সাৱধান হোৱাটো উচিত আমি প্ৰাৰ্থনা কৰিম মা দুৰ্গা শ্ৰীচৰণত প্ৰাৰ্থনা কৰিম যাতে সেইখিনি নহয় ভগৱতীয়ে সকলো ৰাইজকে সমদৃষ্টিৰে চাই সকলোৰে সুখ শান্তি বজাই ৰাখে সেইখিনি আমি মা দুৰ্গাৰ ওচৰত আমি প্ৰাৰ্থনা জনাম যাতে ভগৱতীয়ে ভালে কৌশলে ৰাইজৰ অসমবাসীৰ ৰাইজৰ ভালে ভালে থাকে ছাত্ৰ একতা সভা নিৰ্বাচনক লৈ ধুবুৰী ভোলানাথ মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতি ভোটগণনা চলি থকাৰ সময়তে হঠাৎ উত্তপ্ত হৈ পৰে কলেজ চৌহদ এন এছ ৱাই একাংশ ছাত্ৰক মাৰপিট কৰাৰ গুৰুত্বৰ অভিযোগ উখাপন হৈছে এ বি ভি পিৰ বিৰুদ্ধে ইয়াৰ পিছতে দুয়োপক্ষৰ ছাত্ৰৰ সংঘাত হয় মহাবিদ্যালয় চৌহদত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়ন কৰিবলগীয়াও পৰিৱেশৰ সৃষ্টি হয় উত্তেজিত ছাত্ৰই ক্ষতিসাধন কৰে মহাবিদ্যালয়ৰ আজমাবু

আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া পাথৰৰ পৰা পিতাই লোৱাৰ নমস্কাৰ